উৎকোচ নিদিলে চৰকাৰী গৃহ নাপায় হিতাধিকাৰীয়ে। পঞ্চায়ত প্ৰতিনিধিয়ে ধন লোৱা দৃশ্য ভাইৰেল। কাৰ পকেটলৈ যায় দুখীয়া হিতাধিকাৰীৰ ধন? ডেমকিয়াৰ এজন পঞ্চায়ত প্ৰতিনিধি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে যিমানে দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ নকৰক, এওঁ কাকো কেয়াৰ নকৰে। কোনো ভয় শংকা নোহোৱাকৈ মুকলিকৈ উৎকোচ সংগ্ৰহ কৰে এইজন পঞ্চায়ত প্ৰতিনিধিয়ে। নগৰ কঠীয়াতলীৰ মাধপাৰা গাঁও পঞ্চায়তৰ এইজন দালালৰূপী পঞ্চায়ত প্ৰতিনিধিৰ নাম আবু তাহেৰ। চাওক এই দৃশ্য। হিতাধিকাৰীৰ ঘৰলৈ আহি দৰদাম কৰিছে আবু তাহেৰে। মাঠপাৰা গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিয়াৰ নামত ব্যাপক দুৰ্নীতি আৰু ধনৰ আত্মসাত হৈ আছে। কিন্তু চৰকাৰ প্ৰশাসনে গমকে নাপায় একো। ঘৰে ঘৰে গৈ আবু তাহেৰৰ দৰে দালালৰূপী পঞ্চায়ত প্ৰতিনিধিয়ে ব্যাপক হাৰত সংগ্ৰহ কৰিছে ধন। কাৰ কাৰ পকেটলৈ যায় দুখীয়া হিতাধিকাৰীৰ এই ধন? ঘৰ পোৱাৰ আশাত দালালৰূপী পঞ্চায়ত প্ৰতিনিধিৰ হাতত বিচৰা ধৰণে টকা তুলি দিছে একাংশ লোকে। এই মহিলাগৰাকীৰো একে পৰিস্থিতি। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিয়াৰ নামত আবু তাহেৰে মহিলাগৰাকীৰ পৰা ল'লে ধন। 25,000 টকা নিছে তেওঁ, আজি দিম কালি দিমকৈ কৰি আছে, দিয়া নাই এতিয়াও। আবু তাহেৰ। আবু তাহেৰ কোন হয়? মেম্বাৰ, আপোনালোকৰ ৱাৰ্ডৰ মেম্বাৰ হয়। টকাটো আপুনি কিয় দিছে? কিয় দিছে? তেওঁ খুজি আছে, মই ফটো উঠাবলৈ আহিছোঁ, মই এইটো কৰোঁ সিটো কৰোঁ, এতিয়া অ'ত দিব লাগে ত'ত দিব লাগে, তেনেকৈ কৈ পেলাই 500 টকা দিওঁতে নহয়, আৰু তাৰপিছত 1,000 টকা লাগে। কালি কৈ দিছোঁ, কৈ দিওঁতে সি লাষ্ট পাছত মোক বোলে কেতিয়া দিছে। বোলে মই বুঢ়া মানুহ এজনীয়ে তোক দিছোঁ আকৌ, তই আকৌ ফাঁকি কথা কিয় কওঁ? টকা নিদিলে মানে সি ঘৰ ফটো নুঠায়, চব মিলাই 25,000 টকা লৈ গৈছে সি। মাধপাৰা গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডৰ প্ৰতিনিধি কংগ্ৰেছ দলৰ আবু তাহেৰে কেনেকৈ মুকলিকৈ ধন সংগ্ৰহ কৰিছে? এই ধুৰন্ধৰ পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে কিয় আজিলৈ ব্যৱস্থা লোৱা হোৱা নাই? এয়াই নেকি শৰ্মা চৰকাৰৰ শূন্য সহনশীল নীতি? কামপুৰৰ পৰা মাধৱ ভূঞাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।